Hello everyone, welcome to my YouTube channel RS Academy. আমি আমাৰ আগৰ ভিডিঅ'ত আমি শিকিছিলোঁ সেন্টেন্স কি, এফাৰ্মেটিভ সেন্টেন্স, নেগেটিভ সেন্টেন্স কি, আমি ইয়াৰ বিষয়ে শিকিছোঁ। এতিয়া আমি শিকিম নেগেটিভ সেন্টেন্স কেনেকৈ কৰে। তো আমি আগতে শিকিছিলোঁ যে নেগেটিভ সেন্টেন্সে নেগেটিভ সেন্স থকা বুজায়, অৰ্থাৎ ই নহয় বোধক। তো আমি এতিয়া কোনো এটা সেন্টেন্স যদি নেগেটিভ কৰোঁ তেনেহ'লে আমি ইয়াৰ নেগেটিভ সেন্সটো উলিয়াব লাগিব। আমি নেগেটিভ কৰিবলৈ হ'লে আমি ইয়াত এটা নট বহুৱাব লাগিব আৰু এইটো বিভাৰ্বৰ পিছত বহুৱাব লাগিব। তো বিভাৰ্ব 16টা: এম, ইজ, আৰ, ৱাজ, ৱেৰ, হেভ, হেজ, হেড, কেন, কুড, শ্বেল, শুড, উইল, উড, মে, মাইট, এই 16টা বিভাৰ্ব। আৰু আমি ইয়াৰ পিছত নট বহুৱাই নেগেটিভ কৰিব লাগে। ফৰ এক্সাম্পল, হি ইজ এ গুড বয়। আমি যদি ইয়াক নেগেটিভ কৰোঁ তেনেহ'লে আমি ইয়াত এটা নট দিব লাগিব। এইটো নট দিছোঁ আমি ইয়াত। তো এই নটটো বিভাৰ্ব, ইয়াত ইজ বিভাৰ্ব আৰু আমি এই বিভাৰ্বৰ পিছত নট বহুৱাইছোঁ। সেইকাৰণে হি ইজ এ গুড বয় মানে তেওঁ ভাল ল'ৰা। আমি এইটো নেগেটিভ কৰিছোঁ মানে নেগেটিভ চেঞ্চ আনিছোঁ। হি ইজ নট এ গুড বয় মানে তেওঁ ভাল ল'ৰা নহয়। ঠিক তেনেদৰে আই কেন ডেন্স ৱেল মানে মই ভালকৈ নাচিব পাৰোঁ। ইয়াত নেগেটিভ কৰিবলৈ হ'লে আমি এইটো কৰিব লাগিব, মই ভালকৈ নাচিব নোৱাৰোঁ। সেইকাৰণে আমি বিভাৰ্বৰ পিছত নট বহাব লাগিব। তো ইয়াত বিভাৰ্ব হ'ল কেন, সেইকাৰণে আমি ইয়াৰ কেনৰ পিছত নট বহুৱাইছোঁ। আই কেন নট ডেন্স ৱেল। এতিয়া আৰু এটা আমি এক্সাম্পল লৈছোঁ, উই ড্ৰিংক কলা। বাট ইয়াত আমি দেখিবলৈ পাইছোঁ যে ইয়াত বিভাৰ্ব নাই। তো বিভাৰ্ব নাথাকিলে আমাক ডুভাৰ্বৰ সহায় ল'ব লাগিব। ডুভাৰ্ব 3টা: ডু, ডিড, ডাজ। আমি যেতিয়া ভাৰ্বটো প্ৰেজেণ্ট টেন্সত থাকে তেতিয়া আমি ডু ব্যৱহাৰ কৰিব লাগিব। পাষ্ট টেন্সত থাকিলে ডিড আৰু ভাৰ্বৰ লগত যদি এছ বা ইএছ যোগ হৈ থাকে তেতিয়া আমি ডাজ ব্যৱহাৰ কৰিব লাগিব। তো আমি ইয়াত দেখিবলৈ পাইছোঁ যে হি ড্ৰিংক কলা, উই ড্ৰিংক কলা, আমি কলা পি আছোঁ। তো ইয়াত ড্ৰিংকটো প্ৰেজেণ্ট টেন্সত আছে, তো আমি এইটোত উই ডু নট ড্ৰিংক কলা, যিহেতু ভাৰ্ব নাই সেইকাৰণে আমি ডুভাৰ্বৰ সহায় লৈছোঁ আৰু ভাৰ্বটো প্ৰেজেণ্ট টেন্সত আছে সেইকাৰণে আমি ডু নট ইউজ কৰিছোঁ। ঠিক তেনেদৰে হি গ'জ টু স্কুল। হি গ'জ টু স্কুল, ইয়াতো বিভাৰ্ব নাই, বাট ইয়াত ভাৰ্বৰ লগত এছ বা ইএছ মানে ইএছ যোগ হৈ আছে। যদি আমি আগতে কৈছোঁ যদি এছ বা ইএছ যোগ হৈ থাকে তেনেহ'লে ডাজ ব্যৱহাৰ কৰিব লাগে। চ' এইটো হ'ব হি ডাজ নট গ' টু স্কুল, তেওঁ স্কুললৈ নাযায়। হি ৱেণ্ট টু মাৰ্কেট, তেওঁ বজাৰলৈ গৈছিল। যিহেতু ই পাষ্ট টেন্সত আছে মানে ইয়াৰ ভাৰ্বটো পাষ্টত আছে সেইকাৰণে আমি ইয়াত ডিড ব্যৱহাৰ কৰিছোঁ। আমি আগতে কৈছিলোঁ যে যদি ভাৰ্বটো প্ৰেজেণ্ট টেন্সত থাকে তেনেহ'লে ডু, পাষ্ট টেন্সত থাকিলে ডিড আৰু যদি ভাৰ্বৰ লগত এছ বা ইএছ যোগ হৈ থাকে তেনেহ'লে আমি ডাজ ব্যৱহাৰ কৰিব লাগিব। যিহেতু ইয়াত ভাৰ্বটো পাষ্টত আছে সেইকাৰণে আমি ডিড ব্যৱহাৰ কৰিছোঁ। চ' হি ডিড নট গ' টু মাৰ্কেট, তেওঁ বজাৰলৈ যোৱা নাছিল। আমি আগতে যে কৰিলোঁ তাত তোমালোকে দেখিছিলা যে নেগেটিভ যেতিয়া কৰোঁ আমি তেতিয়া যিটো ৰিয়েল সেন্টেন্স থাকে তাৰ ৰিয়েল মিনিংটো চেঞ্জ হৈ এটা বেলেগ মিনিং আহে, মানে নেগেটিভ সেন্স আহি যায়। আমি এতিয়া নেগেটিভ কৰিম যাতে তাৰ মিনিংটো চেঞ্জ হৈ নাযায়, মানে আগৰ মিনিংটোৱে থাকে আৰু সেন্টেন্সটো নেগেটিভ হৈ যায়। ছাপ'জ আমি এটা এক্সাম্পল ল'লোঁ, দিছ ইজ ইম্পচিবল মানে এইটো সম্ভৱ নহয়। তো আমি যদি এইটো নেগেটিভ কৰোঁ তেনেহ'লে আমি আগতে কৈছিলোঁ যে বিভাৰ্বৰ পিছত এটা নট বহুৱাব লাগে। চ' আমি যদি এইটো দিওঁ দিছ ইজ নট ইম্পচিবল তেনেহ'লে ইয়াৰ মিনিংটো চেঞ্জ হৈ যায়। তো আমি এতিয়া ইয়াৰ মিনিংটো চেঞ্জ নকৰিম, মানে দিছ ইজ নট পচিবল, পচিবল মানে সম্ভৱ, তো এইটো সম্ভৱ নহয় মানে ইম্পচিবল, অসম্ভৱ এই বস্তুটো। একচুৱেলি নেগেটিভ
কৰোঁতে যদি আমি উইথাউট চেঞ্জিং মিনিং কৰিব বিচাৰোঁ তেনেহ'লে নিজৰে অলপ ব্ৰেইন ইউজ কৰিব লাগিব, নহ'লে এইটো নহ'ব। মানে নিজে অলপ চকা টাইপৰ হ'ব লাগিব, মানে নিজে অলপ ব্ৰেইন ইউজ কৰিব লাগিব, তেতিয়াহ'লে ভাল হ'ব বস্তুটো, সুবিধা হয়। আমি আৰু এটা এক্সাম্পল লৈ লওঁ, ৰাহুল ইজ এজ গ্ৰেট এজ শ্যাম। এইটো ডিগ্ৰীত কৈছে বস্তুটো, যে ৰাহুল ইজ এজ গ্ৰেট এজ শ্যাম, মানে ৰাহুল শ্যামৰ দৰে মহান, একচুৱেলি মহান। তো এতিয়া আমি যদি এইটো নিগেটিভ কৰোঁ উইথাউট চেঞ্জিং মিনিং, শ্যাম ইজ নট গ্ৰেটাৰ দেন ৰাহুল, মানে শ্যাম ৰাহুলতকৈ মহান নহয়। আমি আৰু এটা এক্সাম্পল লৈছোঁ, হি ইজ টু উইক টু ৱাক। তেওঁ খোজ কাঢ়িবলৈ বহুত দুৰ্বল। তো এতিয়া আমি যদি ইয়াক নিগেটিভ কৰোঁ উইথাউট চেঞ্জিং মিনিং, তো এইটো হ'ব হি ইজ ছ' উইক ডেট হি কেন নট ৱাক। তেওঁ মানে বহুত দুৰ্বল যে তেওঁ খোজ কাঢ়িবই নোৱাৰে।